ৰেডিমেড এম্ব্ৰইডাৰী পাৰ্টছ ব্যৱহাৰ কৰি এই মেখেলা চাদৰযোৰ কমপ্লিট কিদৰে কৰিছোঁ আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চালে আপোনালোকে নিশ্চয় নিজৰ বাবে এনেধৰণৰ মেখেলা চাদৰ বনাই ল'ব পাৰিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই aaimoon মোৰ ইউটিউব চেনেল aaimoon কালাৰ্ছ ৱৰ্ল্ডৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকে এই যে দেখিছে ব্লেক কালাৰ কাপোৰযোৰ, এই কাপোৰযোৰত মই এম্ব্ৰইডাৰী পাৰ্টছ ব্যৱহাৰ কৰি এযোৰ মেখেলা চাদৰ বনাম। এয়া দেখিছে নহয় এম্ব্ৰইডাৰী পাৰ্টছবিলাক, এইবিলাক ৰেডিমেড হয় আৰু এনেধৰণৰ ৰেডিমেড এম্ব্ৰইডাৰী পাৰ্টছবিলাক ব্যৱহাৰ কৰি কিদৰে মেখেলা চাদৰযোৰ কমপ্লিট কৰিলোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ একেবাৰে শেষলৈকে চাই যাব। এয়া দেখিছে মই কেঁচি এখন লৈছোঁ, কেঁচিখনে এতিয়া ধুনীয়াকৈ এনেদৰে কাটি গৈছোঁ। দেখিছে আপোনালোকে চাই যাবচোন কিদৰে কৰোঁ, চালে নিশ্চয় আপোনালোকে বুজিও পাব আৰু একেবাৰে সহজে মেখেলা চাদৰযোৰ কৰিবও পাৰিব। আৰু এয়া দেখিছে মই কেঁচিখন ধুনীয়াকৈ এনেদৰে পাৰ্টছবিলাক এৰাই লৈছোঁ। এয়া দেখিছে এনেদৰে আপোনালোকে ধুনীয়াকৈ এয়া যিখিনি কলা আছে সেইখিনি কাটি দিব, মানে এম্ব্ৰইডাৰীটো ধুনীয়াকৈ উলিয়াই ল'ব। এয়া দেখিছে মই এনেদৰে উলিয়াই লৈছোঁ। যিহেতু এনেদৰে ৰেডিমেড এম্ব্ৰইডাৰীবিলাক কিনিলে মেখেলা চাদৰযোৰ বহুত সোনকাল হৈ যায় আৰু দেখিবলৈ খুব বেছি ভাল লাগে আৰু খুব ট্ৰেণ্ডিঙত চলি আছে দেই। এতিয়া এনেধৰণৰ কাপোৰবিলাক খুব ট্ৰেণ্ডিঙত চলিছে, সেয়েহে ময়ো আগত কৰিছোঁ কেইবাযোৰ, কিন্তু ভাবিছোঁ এইবাৰ এই ডিজাইনটো প্ৰথমবাৰ কৰিছোঁ, সেয়েহে আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ ভাবিলোঁ। আৰু দেখিছে খুব মৰম লগা এটা ডিজাইন, বৰ বেছি ডাঙৰ নহয় দেই, ফুলটো সৰু হয়। আগত আপোনালোকক দেখাইছিলোঁ, তাত অলপ ডাঙৰ আছে। সেই ভিডিঅ'টোত বহুত বেছি মৰম দিছে, সেয়েহে মই ভাবিছোঁ আকৌ আপোনালোকলৈ নতুন ডিজাইনৰ এযোৰ কাপোৰ লৈ আহোঁ, সেয়েহে এই ডিজাইনটো চিলেক্ট কৰিলোঁ। কেনেকুৱা লাগিছে আপোনালোকে ক'ব ডিজাইনটো। মোৰ অৱশ্যে খুব বেছি ভাল লাগিল আৰু এই কাপোৰযোৰ অলৰেডি বিক্ৰী হ'লেই আৰু ভিডিঅ'টো আপোনালোকক শেষত দিছোঁ বাৰু। যিহেতু কাপোৰযোৰ বৰ খৰখেদাকৈ কৰি দিবলগীয়া হ'ল, সেয়েহে এনেদৰে ভিডিঅ'টো কৰি ৰাখিছিলোঁ আৰু আপোনালোকৰ মাজত ভাবিছোঁ শ্বেয়াৰ কৰোঁ। আৰু এই যে কেঁচিখন দেখিছেনে, খুব বেছি চোকা কেঁচি হয় দেই, জুতি হয়, বহুত হৈ গ'ল, এবছৰ পাৰেই হ'ল নেকি, কিন্তু মানে এনেধৰণৰ কামবিলাকতে মই ব্যৱহাৰ কৰিলেও খুব বেছি ভাল পাইছোঁ, সেইটো কাৰণে আপোনালোকৰ আগত দেখাইছোঁ। আৰু দেখিছে নহয় পাৰ্টছবিলাক মই ইমান ধুনীয়াকৈ কাটি ল'লোঁ। এনেদৰে আপোনালোকে ধুনীয়াকৈ কাটি ল'ব, কলা ওলাই থাকিব নিদিব দেই। ধুনীয়াকৈ এম্ব্ৰইডাৰী যিমানলৈকে কৰা আছে সিমানটো ধুনীয়াকৈ কাটিব, তেতিয়া দেখিবলৈ ভাল লাগে কাপোৰযোৰ। আৰু যদি বৰ বেছি মানে কলাবিলাক ওলাই থাকে তেনেহ'লে আপোনালোকে ধুনীয়াকৈ হাতে মিহিকৈ এৰাই দিলে এৰি যায় ধুনীয়াকৈ, এম্ব্ৰইডাৰীটো ধুনীয়াকৈ স্পষ্টকৈ ওলাই পৰে তেতিয়া। আৰু এয়া দেখিছে ইমান ধুনীয়া এটা এম্ব্ৰইডাৰী, দেখিছে নহয়, নিজে হাতে আজিকালি কৰিবলৈ দৰকাৰেই নাই, এনেধৰণৰ ৰেডিমেড পাৰ্টছবিলাক পায়ে যায়। আৰু এইফালে চাদৰখন দেখিছে নহয় মেলি লৈছোঁ। আৰু এয়া যিহেতু পটি মই লগাই লৈছোঁ, প্ৰথমেই কৈছোঁ আপোনালোকক, মেখেলা চাদৰযোৰ মই ৰেডিমেড কৰি লৈছোঁ চিলাই লৈ। আৰু এয়া পাৰ্টছবিলাক মই এনেদৰে দি দিছোঁ, দেখিছে নহয় ডিজাইনটো প্ৰথমে চাদৰখনৰ ওপৰত দি লৈছোঁ, ক'ত দিব লাগে পাৰ্টছবিলাক মই তেনেদৰে দি লৈছোঁ। তাৰপাছত আঠা লগাম আৰু চাই যাবচোন কি কৰোঁ একেবাৰে শেষলৈকে ভিডিঅ'টো। আৰু যদি আজি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু যদি ভিডিঅ'টো আপোনালোকৰ বাবে উপযোগী বা মোৰ হাতৰ কামখিনি আপোনালোকে ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো অন কৰি থ'ব। আৰু এইফালে দেখিছে নহয় পাৰ্টছবিলাক দি লোৱাৰ পাছত এতিয়া মই ইয়াত B7000 আঠাটো ব্যৱহাৰ কৰিম। প্ৰথমে এয়া দেখিছে উল্টা চাইডে মই এয়া B7000 আঠাটো অলপ দিম, বৰ বেছি নিদিওঁ, অলপকৈ এনেদৰে দি যাম। এয়া আপোনালোকক দেখাইছোঁৱে, আপোনালোকে বহুত বেছি দিব নালাগে, কম দিলেই হ'ব। যিহেতু মানে ইয়াত চাদৰখনৰ ওপৰত মানে ফুলপাহ বহিব লাগে আৰু তাৰপাছত যিহেতু এই কাপোৰযোৰ চিলাব লাগিবই, সেয়েহে মই মাজত এনেদৰে অলপ আঠা দি এনেদৰে বহাই দিছোঁ। দেখিছে গোটেইপাহ আচলতে আঠা দিব নালাগে, অলপ আঠা দিলে হৈ গ'ল, যিহেতু চিলাব লাগিব। পুনৰ কৈ আছোঁ আপোনালোকক, এই ফুলপাহ মানে পাৰ্টছটো চিলাবই লাগিব, সেয়েহে আপোনালোকে অলপ আঠা দিলেও হয়। আঠা দিলে আচলতে চিলাবলৈ সুবিধা হয়, ধুনীয়াকৈ কোনো ধৰণৰ মানে তেৰা বেকা নহয়, কোচ নাখায়, সেয়েহে আঠাটো দিলে মানে চিলাবলৈ ভাল হয় বাবে মই এনেদৰে আঠা দি লৈছোঁ।
আঠা দি এনেদৰে বহাই লৈছোঁ আপোনালোকে যিকোনো এনেদৰে যদি পাৰ্টছবিলাক লগাবলৈ বিচাৰে সদায় আঠা অলপ দি লৈ বহাই ল'ব তেতিয়া চিলাইটো ধুনীয়া হয় সেয়েহে মই পুনৰ কৈ আছোঁ আপোনালোকক আগৰ ভিডিঅ'বিলাকতো মই দেখাওঁ মানে এনেকুৱা আৰু এটা ভিডিঅ' দিছিলোঁ আপোনালোকে তাত বহুত বেছি মৰম দিছে তাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ আৰু যিহেতু প্ৰত্যেকৰ মই আচলতে কমেণ্টবিলাক ৰিপ্লাই দিওঁৱেই হয়তো ক'ৰবাত দুই এজনৰ থাকি যায় কেতিয়াবা আৰু ভিডিঅ'বিলাক কণ্টিনিউ কৰিম বুলি কৈ আছোঁ কিন্তু কণ্টিনিউ কৰিবলৈ সময় নহয় বুলিয়ে ক'ব লাগিব ল'ৰা ছোৱালী অলপ অসুবিধাই হয় তথাপিও প্ৰায় মই এতিয়া ভাবিছোঁ কণ্টিনিউ কৰি যাম এয়া দেখিছে এনেদৰে আঠা লগাই মই দিছোঁ ইয়াক এনেদৰে আঠা লগাইছোঁ আপোনালোকক দেখাইছোঁ মাজতখিনিত মই আঠা লগাইছোঁ যিহেতু চাইডে চাইডে চিলাবই লাগিব এনেও এয়া দেখিছে আৰু এয়াই চাদৰখন এনেদৰে মই ডিজাইন দিছোঁ কেনেকুৱা লাগিছে আপোনালোকে ডিজাইনটো ক'ব এয়া মাজত এটা দি দিছোঁ কাষত এনেদৰে দিছোঁ আৰু এয়া চিলাই মেচিন হয় মোৰ ইয়াত মই এতিয়া চিলাই ল'ম চিলোৱাখিনি বাৰু আপোনালোকক নেদেখাওঁ যিহেতু চিলোৱা কি দেখাম আৰু কেনেকৈ চিলাব লাগে জানেই আৰু এয়া কমপ্লিট কাপোৰযোৰ কেনেকুৱা লাগিছে আপোনালোকে প্লিজ কমেণ্টত জনাব এয়া মাজত দহি গুঠিলোঁ মণি লগাই দহি গুঠিছোঁ আচলতে মণি লগাই দহি গুঠিলে বহুত বেছি ভাল লাগে তেনেহ'লে আজিলৈ আহিছোঁ অন্য এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই